বন্ধু বান্ধৱীসকল, শিল্পী সমাজৰ বাবে আছে এক দুখবৰ। হয় বন্ধু বান্ধৱীসকল, খবৰটো পাই সঁচাকৈ বহুত দুখ লাগিছে। বন্ধু বান্ধৱীসকল, চলচ্চিত্ৰ তথা ভ্ৰাম্যমান মঞ্চজগতৰ এগৰাকী প্ৰতিষ্ঠিত অভিনেতা ৰাজীৱ ৰাজনীশ আৰু আমাৰ মাজত নাই। হয় বন্ধু বান্ধৱীসকল, ৰাজীৱ ৰাজনীশ আৰু আমাৰ মাজত নাই। এক আকস্মিক দুৰ্ঘটনাত পতিত হৈ তেওঁ অকাল মৃত্যু সাৱটি লয় অভিনেতাগৰাকীয়ে। সঁচাকৈ খবৰটো পাই খুবেই দুখ লাগিল। আৰু তেওঁ ভ্ৰাম্যমান মঞ্চজগতৰ লগতে তেওঁ ধাৰাবাহিক কেইবাখনো চিৰিয়েলতো তেওঁ কাম কৰিছে, আৰু তেওঁ খুব এজন ভাল অভিনেতা হয় আৰু দৰ্শকৰ তেওঁ মন মুহিবলৈ সক্ষম হৈছিল। আৰু ইমান কম বয়সতে সকলোকে কন্দুৱাই, অসমবাসীক কন্দুৱাই তেওঁ চিৰদিনৰ বাবে গুচি গ'ল আমাৰ মাজৰ পৰা। সঁচাকৈ খবৰটো পাই বহুত দুখ লাগিল আৰু তেওঁৰ বিদেশ আত্মাৰ চিৰশান্তি কামনা কৰিলোঁ। আৰু তেওঁ য'তেই থাকক, ভগৱানে তেওঁ ভালে কুশলে ৰাখক।